ভয়েস অফ এডিটৰ ইন চিফ, স্বাগতম জনাইছোঁ এই অনুষ্ঠানলৈ। মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী। এটা খবৰ, সেই খবৰটো হৈছে আমচুৰ খবৰ। আমচু ইতিমধ্যে দুভাগ হৈছে। আমচুক আপোনালোকে সকলোৱে জানে, নতুনকৈ আমচু খিলঞ্জীয়াৰ জন্ম হৈছে। আমচু খিলঞ্জীয়াৰ কিয় জন্ম হ'ল, সচলত আমচুৱে কিয় প্ৰতিবাদ কৰিলে, আজি বহু কথা আমি তেখেতসকলৰ লগত পাতিম। যিহেতু আমচু খিলঞ্জীয়াক মই পোনপ্ৰথমে বাওঁফালৰ পৰা নিজৰ পৰিচয় দাঙি ধৰিবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ, মই বাবুল আলী হাজৰিকা, আমচুৰ কেন্দ্ৰীয় সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক। নমস্কাৰ, মই ইছাদ হুছেইন, কেন্দ্ৰীয় সমিতিৰ সভাপতি। নমস্কাৰ, মোৰ নাম নুৰুল আলী, মই সংখ্যালঘু ছাত্ৰ সন্থাৰ মই কাৰ্যকৰী সভাপতি। নমস্কাৰ, নাজিবুল আলী, সদৰ সংখ্যালঘু ছাত্ৰ সন্থা খিলঞ্জীয়া ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি, আমচু খিলঞ্জীয়া ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি। বাবুল আলী হাজৰিকা, প্ৰথমতে জানিব বিচাৰিছোঁ, আজি মেট্ৰিক পৰীক্ষা, বিজ্ঞান প্ৰশ্ন ফাদিল হ'ল, ল'ৰা ছোৱালীয়ে আজি পৰীক্ষা দিব নোৱাৰিলে, প্ৰথম প্ৰতিক্ৰিয়া? নিশ্চিতভাৱে প্ৰথম কথা হ'ল যে অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, কাৰণ যিজন শিক্ষামন্ত্ৰী আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত ভৱিষ্যতৰ কথা কয়, যিজন শিক্ষামন্ত্ৰীয়ে আমাৰ ছাত্ৰ ছাত্ৰীসকলক বিজ্ঞানৰ যুগত মানে পৃথিৱীত অগ্ৰসৰ কৰাৰ কথা কয়, কিন্তু সেইজন শিক্ষামন্ত্ৰীৰ দিনতেই অসমত এটা পৰীক্ষা ভালকৈ পাতিব পৰা নাই, এখন প্ৰশ্ন কাকত বাতি লৈছে। আমাৰ সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা খিলঞ্জীয়াই এটা কথা স্পষ্ট যে অসমত যিদৰে ড্ৰাগছ মাফিয়াক এনকাউণ্টাৰ কৰিছে, অসমত যিদৰে চোৰ ডকাইতক এনকাউণ্টাৰ কৰিছে, ঠিক সমান্তৰালভাৱে অসম চৰকাৰে এই কামটো কৰিব নোৱাৰে নেকি? এইটো এটা সহজ কথা, কোনসকলে পেপাৰখন আউট কৰিছে, কোনসকলে পেপাৰখন বাহিৰ কৰি দিছে, আমাৰ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে, এইখিনি তৎকালীনভাৱে অনুসন্ধান চলাই পেলাই প্ৰকৃতজনক উলিয়াই পেলাই তেওঁলোকক এনকাউণ্টাৰ কৰিব লাগে, আন্ধাৰত নি পেলাই তেওঁলোকক ভৰিত গুলিয়াব লাগে, সেইখিনি কৰিব লাগে আমাৰ স্পষ্ট। বাবুল বাবুল বাবুল, চক্ৰান্তকাৰী কোন যেন লাগে পোন প্ৰথমে, আজি অধ্যয়ন কৰি কি দেখিলে আপোনালোকে? আমি এটা কথা স্পষ্ট যে ইয়াত প্ৰথম কথা হ'ল আমাৰ যিখন বৰ্ড আছে, বৰ্ডৰ কিছু ভুল আছে, আৰু দুই নম্বৰ কথা হ'ল শিক্ষামন্ত্ৰীয়ে বোৰ্ডৰ বিষয়ববীয়াসকলক এটা ষ্ট্ৰিক্টলি অৰ্ডাৰ দিব লাগে যে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ কোনো হেতালি খেলিব নালাগে, ছাত্ৰ ছাত্ৰীয়ে যাতে পৰীক্ষা সুনিশ্চিতভাৱে দিব লাগে, কাৰণ বছৰেকত এটা বছৰৰ ধৰা প্ৰিপেৰেশ্যন, তেওঁলোকৰ জীৱনৰ প্ৰত্যেকৰে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী এটা গুৰুত্বপূৰ্ণ পৰীক্ষা, সকলো ছাত্ৰ ছাত্ৰী সকলো ছাত্ৰ ছাত্ৰী অভিভাৱকে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে সকলোৱে বাট চাই থাকে, জীৱনৰ এটা সোণালী সময় বুলি ক'ব লাগিব, আৰু সেই সময়ত এটা পৰীক্ষা বাতিল হৈ যোৱাটো, মই যেতিয়া মেট্ৰিক দিছিলোঁ, মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী দিছিলোঁ, তেতিয়া অনুভৱ কৰিছিলোঁ ইয়াৰ কিমান দুখৰ বেদনা। সেইকাৰণে এটা কথা স্পষ্ট, শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ বোৰ্ডৰ যিসকল বিষয়ববীয়া অধ্যক্ষ তেওঁলোকক এটা কথা স্পষ্টকৈ কৈছোঁ, যদি আপোনালোকে সৎভাৱে নিকাভাৱে স্বচ্ছভাৱে এটা পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰিলে, তেতিয়াহ'লে আজিয়ে আপোনালোকে পদত্যাগ কৰক। আৰু বিশেষকৈ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াক স্পষ্টকৈ কৰিব বিচাৰিছোঁ, আপুনি নিজৰ দায়িত্ব স্বীকাৰ কৰি পেলাই যে আপুনি নোৱাৰিলে অসমত পৰীক্ষা এটা ভালকৈ পাতিব নোৱাৰিলোঁ বুলি নিজৰ দায়িত্ব স্বীকাৰ কৰি পেলাই আজিয়ে পদত্যাগ কৰিব। এতিয়া মানে শিক্ষা বিষয়ৰ দৰকাৰ হ'লে এনকাউণ্টাৰ কৰিব লাগে, নিশ্চিতভাৱে ড্ৰাগছ মাফিয়াতকৈ ভয়ংকৰ হৈছে যি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ খেলা কৰে, চোৰ ডকাইতকৈ ভয়ংকৰ হৈছে যিসকলে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলে, যিসকলে পৰীক্ষা কাকতত বাতি চোৰ কৰি পেলাই আগতেই পৰীক্ষাৰ আগতেই প্ৰচাৰ কৰি দিয়ে, সেইসকলক অসমৰ আৰক্ষী ব্যৱস্থাই গুলি নহয়, ভৰিত গুলি নহয়, তেখেতসকলক ৰাজপথত নি পেলাই কাৰেণ্টৰ ৱায়াৰ ৰছী লগাই পেলাই ফাঁচি দিব লাগে। নুৰুল আলী, মই শুনিছোঁ সচলত আপোনালোকে প্ৰতিবাদ কৰিছে, খিলঞ্জীয়াই প্ৰতিবাদ কৰিছে, কিয় প্ৰতিবাদ কৰিছে আপোনালোকে, কি এনেকুৱা পৰিস্থিতি আহিল? চাওক, আপোনালোক নিশ্চয় গম পাইছে যে বৰ্তমান সময়ত চৰকাৰে আমাৰ পাঁচটাকৈ জনগোষ্ঠীক খিলঞ্জীয়া নামাকৰণ, আমাক খিলঞ্জীয়ালে খিলঞ্জীয়া বুলি কৈছে, কিন্তু আমি নামা আমাক খিলঞ্জীয়া নক'লেও আমি অসমৰ হয়, গতিকে তাৰপিছতো যদি মাননীয় মুখ্যমন্ত্ৰীয়ে যদি আমাক খিলঞ্জীয়া বুলি তেওঁ স্বীকৃতি প্ৰদান কৰিছে, তেনেহ'লে আমাৰ যিসকল খিলঞ্জীয়াৰ নামত ডিভোটাৰ লাগি আজি 1997ৰ পৰা হাৰাশাস্তি খাই আছে, তেখেতসকলক কিয় ডিভোটাৰ নিষ্পত্তি কৰি দিয়া নাই? মই শুনিছোঁ ডিভোটাৰ গ্ৰহণকাৰী বহু মানুহ উজনি অসমৰ ফালে দেৰগাঁৱৰ পিনে পথৰ ভিক্ষাৰী হৈছে, এসময়ত ধনী মানুহ আছিল, এইবোৰ লাখপতি মানুহ, আপুনি যাব মেৰাপানী অঞ্চলত, যাব মেৰাপানী অঞ্চলত গ'লে যিজন মানুহ লাখপতি আছিল সেই মানুহজন আজি পথৰ ভিক্ষাৰী, বেলেগৰ ঘৰত মাটি অকণ লৈ বেলেগৰ ঘৰত বাৰাণ্ডাত চালি লৈ থাকিবলগীয়া হৈছে, তেওঁলোকৰ ল'ৰা ছোৱালীৰ শিক্ষাৰ ভৱিষ্যত মানে একেবাৰে নাইকিয়া হৈ গ'ল, ইয়াৰ একমাত্ৰ কাৰণ হ'ল
তেখেতৰ যিমান লাখপতি আছিল অসমত, তেওঁ যিমান ধন সম্পত্তি আছিল, উকিল আৰু মানে অহা যোৱা কৰোঁতে গোটেইখিনি পইচা শেষ হ'ল, তাতে দি ভোটাৰৰ কলংক আপোনালোকক শেষ কৰি দিছে, আমাৰ গোটেই খিলঞ্জীয়া মানুহক মানে শেষ কৰিছে। আৰু খিলঞ্জীয়া মানুহৰ ওপৰত দি ভোটাৰ মানে এইটো এটা ষড়যন্ত্ৰ, এই চৰকাৰ ষড়যন্ত্ৰ হ'লে, ষড়যন্ত্ৰ মানে যি সময়ত কংগ্ৰেছ চৰকাৰ আছিল, কংগ্ৰেছ চৰকাৰৰ পৰা এতিয়ালৈকে মানে যিমান চৰকাৰ আহিছে গোটেই চৰকাৰে এটা ষড়যন্ত্ৰ কৰিছে যে যে খিলঞ্জীয়া ভূমিপুত্ৰ গম পাইছে, ভূমিপুত্ৰসকলক ডাইৰেক্ট গালি দিব নোৱাৰি, ডাইৰেক্ট হাৰাশাস্তি কৰিব নোৱাৰি, ডি ভোটাৰৰ নামত তেখেতসকলক যি ধৰণে হাৰাশাস্তি কৰিছে, ডি ভোটাৰৰ নামত পংগু কৰিছে, ডি ভোটাৰৰ নামত আমাৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালী মানে শিক্ষাৰ পৰা বঞ্চিত হৈছে, তাৰমানে তেনেকুৱা ধৰণৰ ব্যৱস্থাপনা কৰি শিক্ষাৰ পৰা বঞ্চিত কৰি তেওঁলোকৰ নিজৰ প্ৰাপ্য অধিকাৰ পৰা বঞ্চিত কৰিব বিচাৰিছে, যাৰ কাৰণে সম্পূৰ্ণ খিলঞ্জীয়া মানুহখিনি কৰ্মমে কৰ্মে নিষ্পত্তি হৈ যাওক। খিলঞ্জীয়াৰ যি ভূমিপুত্ৰ যিবিলাক বীৰ পুৰুষ আছিল, আমি সেইবিলাক ডি ভোটাৰত লাগি আমাৰ বীৰ পুৰুষৰ কথাবিলাক আমি পাহৰি গৈ মাত্ৰ এই ডি ভোটাৰ সমস্যাত লাগি থাকোঁ, যাৰ কাৰণে আমাৰ যিসকল আমাৰ বাঘ হাজৰিকাকে হওক বা আজান পীৰ চাহাবৰে হওক যিবিলাক সৃষ্টিৰাজিক ইতিহাস কৰি নাই এক কৰিব বিচাৰিছে, ইয়াৰ কাৰণ হ'ল এইবিলাক মানে খিলঞ্জীয়া মানুহক একাকাৰ কৰি চলিব বিচাৰিছে। আৰু এটা কথা, কিন্তু বিজেপি চৰকাৰটো সদায় কয় খিলঞ্জীয়া মুছলমান আমাৰ কাষত আছে, আমাৰ কোনো আপত্তি নাই, খিলঞ্জীয়া বিজেপি চৰকাৰ বেলেগ মানে তেওঁলোক ৰাজনৈতিক দলবিলাক হাজাৰ কথা কৈছে কিন্তু আজিলৈকে এটা কাম কৰা নাই, এটা কাম বিজেপি চৰকাৰে এটা কাম দেখুৱাই দিয়ক, যোন পাঁচটা জনগোষ্ঠী খিলঞ্জীয়া দিলে, খিলঞ্জীয়া কোৱাৰ পিছত কি এনেকুৱা এটা বস্তু দিলে যাৰ কাৰণে আমাৰ লাভৱান হ'ল, আমাক আমাক কি খিলঞ্জীয়াসকলক কমচে কম দহটা ছিট বিধানসভাত দহটা ছিট সুৰক্ষিত কৰিছে নেকি, মানে খিলঞ্জীয়াসকলৰ কাৰণে কিবা এনেকুৱা পুঁজি দিছে নেকি যাৰ আমাৰ ল'ৰা ছোৱালীবিলাক মানে উন্নত মানৰ শিক্ষা দিব পাৰোঁ, বা ডি ভোটাৰৰ যিবিলাক জৰ্জৰিত হৈছে তেখেতসকলক নিষ্পত্তি কৰি দিলে নেকি, চাহ জনগোষ্ঠীক জলাসকল চাহ জনগোষ্ঠীৰ এটা অংগ আছিল, সেই চাহ জনগোষ্ঠী বিজেপি চৰকাৰে কৰ্তন কৰি মানে আঁতৰি আঁতৰাই পঠিয়ালে, আমি হুজুৰে দাবী উত্থান কৰিছোঁ এই চাহ জনগোষ্ঠী মানুহবিলাক চাহ মানে জলাসকল চাহ জনগোষ্ঠী আছিল আৰু তেখেতসকল অতি শীঘ্ৰে ল'ব লাগে, তাৰমানে আল্টিমেটলি চব ফালদি আমাৰ ষড়যন্ত্ৰ কৰি আমাৰ খিলঞ্জীয়াসকলক মানে খেলি মেলি কৰি আমাৰ যি ৰাস্তা আমাৰ পথটো মানে বিপথে পৰিছে। আপুনি যদি দেৰগাঁও যায় স্বাভাৱিকতে আপুনি সৈয়দ আব্দুল মালিকৰ সেই বৃহৎ বাসস্থানৰ কথা জানে, সেই বৃহৎ অঞ্চলটোৰ কথা আপোনালোকে জানে, সেই বৃহৎ অঞ্চলটোত ডি ভোটাৰৰ দুৰ্যোগে কি ধৰণে আমাৰ খিলঞ্জীয়া মুছলমানক দুৰ্দশাগ্ৰস্ত কৰি তুলিছে দেখিলে আপোনালোকৰ বুকুৰ বিষ উঠিব। আদ্যবন্ত এটা পৰিয়াল আছিল, শূন্য সাংঘাতিকভাৱে সাংস্কৃতিবান পৰিয়াল, সেইবিলাক জিকিৰ আৰু জাৰিৰ বাবে সেই ঠাইখনটো উচৰ্গিত আপোনালোকে সকলোৱে জানে, তাৰ পৰিয়ালে এতিয়া ভিক্ষা খুজিবলগীয়া হৈছে, হয়নে নুৰুল? একদম 100% হয়, সেইকাৰণে আজি আমি ইয়াত আপোনাৰ ওচৰত বহিছোঁ আৰু সেইকাৰণে সচলত প্ৰতিবাদ হৈছে। হয়, আৰু সচলৰ প্ৰতিবাদটো যদি আমি এটা কথা কৈছোঁ যে আমাৰ খিলঞ্জীয়া যি বিধায়ক, যদি আমাৰ খিলঞ্জীয়া বিধায়ক কোনোবাই আছে তেতিয়াহ'লে এই খিলঞ্জীয়াসকলৰ খিলঞ্জীয়া কোৱাৰ পিছত ডি ভোটাৰ আমাৰ শাস্তি কৰিছে, মোৰ যদি কোনোবা ডি ভোটাৰ বিধায়ক মানে যদি কোনোবা খিলঞ্জীয়া সংখ্যালঘু খিলঞ্জীয়া বিধায়ক আছে তেতিয়াহ'লে মই আহ্বান জনাওঁ টাইমেটৰ যোগেদি আপোনালোকৰ যোগেদি যে কালি মানে বিধানসভাত মজিয়াত এই প্ৰশ্ন উত্থাপন কৰক যে মই এজন খিলঞ্জীয়া বিধায়ক, গতিকে আমাৰ বিধায়কসকল কিয় আমাৰ বিধায়ক আমাৰ খিলঞ্জীয়া মানুহবিলাক কিয় ডি ভোটাৰত নাজিবুল বা ইচ্ছাক কোনোবা এজনে মোক ক'ব লাগে এই কথাখিনি আপোনালোকৰ ইমান দিনে কিয় মুখত তলা বান্ধি ৰাখিছিল, কিয় ইমান দিনে মুকলি প্ৰকাশ হোৱা নাছিল, আজি আপোনালোকৰ মুকলি প্ৰকাশ হ'ল কিন্তু আপোনালোকৰ আমচুৰ এটা নিৰ্দিষ্ট অংশ আছিল, সেই সময়ত এই কথাবিলাক কিয় কোৱা নাছিল আপোনালোকে? হয় চাওক, আমি বিভিন্ন সময়ত যেতিয়া আমি আমচুৰ আছিলোঁ তেতিয়া কেন্দ্ৰীয় সমিতিক অৱগত কৰিছিলোঁ, কিন্তু ইতিমধ্যে সমগ্ৰ অসমবাসী ৰাইজে গম পাইছে যে আমচুৰ পৰা আমি কিয় ওলাই আহিব লগা হ'ল, নাই ক'ব লাগিব কিয় ওলাই আহিব লগা হ'ল। এতিয়া আমাৰ বিশেষকৈ খিলঞ্জীয়া মুছলমানসকল সংখ্যালঘু খিলঞ্জীয়াসকলৰ বিভিন্ন সমস্যা আছে, এই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত আমি কেন্দ্ৰীয় সমিতিৰ পূৰ্বৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববিভাগে আমি অৱগত কৰোঁ, ডি ভোটৰ বিষয়টো আমি অৱগত কৰিছিলোঁ কিন্তু তেখেতলোকৰ ফালৰ পৰা কোনো ধৰণৰ তেনেকুৱা সঁহাৰি নাপালোঁ। অৰ্থাৎ আমচুৱে খিলঞ্জীয়া মুছলমানৰ দাবী সম্পৰ্কে বিশেষ গুৰুত্ব দিয়া নাই। বাবুল আলী হাজৰিকা, গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো, আমচুৰ দুভাগ হৈছে এতিয়া, সত্য কথা খিলঞ্জীয়াৰ জন্ম হৈছে, মূল কাৰণ আমচুৱে চেপা মাৰি ধৰিছিল খিলঞ্জীয়াৰ, খিলঞ্জীয়াৰ বাবে ভবা নাছিল, একদম খোলা কথা ক'ব লাগে। নিশ্চিতভাৱে এটা কথা যে যেতিয়াই আমি আমচুৰ যিসকল গৰীয়া মৰিয়া দেখি জোলহা কৰ্মী আছিলোঁ, যিসকলে কেতিয়াবা নহয় কেতিয়াবা যেতিয়া আমি নিজকে খিলঞ্জীয়া বুলি পৰিচয় দিওঁ তেতিয়াই কিন্তু আমচুৰ উদ্ধৃত ঊৰ্ধ্বতম কৰ্তৃপক্ষ কিন্তু অকণমান ক'ৰবাত নহয় ক'ৰবাত গৰজি উঠে।
মানে খিলঞ্জীয়া বুলি পৰিচয় দিয়াটোৱে তেওঁলোকৰ ক'ৰবাত নহয় ক'ৰবাত গা জ্বলি উঠে। ৰেজাউল কৰিম হতৰ নিশ্চিতভাৱে ৰেজাউল কৰিম আমচুৰ কথা কৈ আছো, আৰু তাৰ কাৰণে আমি উজনি অসমৰ আমচু কৰ্মীসকলে বিভিন্ন বুদ্ধিজীৱী গণ্য মান্য ব্যক্তি জ্যেষ্ঠ সাংবাদিকসকল বিভিন্ন খিলঞ্জীয়া সংখ্যালঘু ৰাইজৰ পৰামৰ্শৰ মতে আমচু খিলঞ্জীয়াৰ অসমত আৱিৰ্ভাৱ হ'ল। কাৰণ চাওক আমচুৱে বিভিন্ন ধৰণৰ আন্দোলন কৰিলে কিন্তু খিলঞ্জীয়া মুছলমানৰ কিবা এটা কথাত কেৱল খিলঞ্জীয়া মুছলমানে এটা দাবী লৈ পেলাই আমচুৱে দিল্লী যন্ত্ৰ মন্ত্ৰত কেতিয়াবা প্ৰতিবাদ কৰা দেখিছে, গুৱাহাটীৰ ৰাজভৱন কেতিয়াবা ঘেৰা কৰা দেখিছে আমচুৱে, না কেতিয়াবা গুৱাহাটীৰ সচলত আমচুৱে তেনেকুৱা ডাঙৰ প্ৰতিবাদ কৰা দেখিছে খিলঞ্জীয়া মুছলমানৰ কাৰণে? নাই কৰা। কাৰণ আমি এটা কথা আগতে শুনিছিলোঁ যে অসম আন্দোলনৰ আমচুৱে বিৰোধিতা কৰিছিলে, কিন্তু সেই কথা মানি লোৱা নাছিলোঁ যেতিয়া আমচুৱে আমাক একেলগে ধৰ্মৰ নামত একাকাৰ কৰিব বিচাৰিছিলে। কিন্তু লাহে লাহে উজনি অসমৰ গণ্য মান্য ব্যক্তি সকলোৱে আমাৰ খিলঞ্জীয়া মুছলমানে আমাৰ কাষলৈ গৈ সদায় কৈছিলে যে আমচু অসমৰ খিলঞ্জীয়াৰ বিৰোধী, আমচু অসমৰ খিলঞ্জীয়া মুছলমানৰ বিৰোধী। কিন্তু লাহে লাহে যেতিয়া আমি খিলঞ্জীয়া বুলি নিজকে পৰিচয় দিওঁ তেতিয়াই দেখা যায় যে আমচুৰ কেন্দ্ৰীয় নেতৃবৃন্দ জাঙুৰ খাই উঠে। লাহে লাহে আমি প্ৰমাণ কৰিলোঁ সঁচাকৈয়ে আমচু খিলঞ্জীয়াৰ বিৰোধী হয়, খিলঞ্জীয়া মুছলমানৰ বিৰোধী হয়। আৰু সেই কথাটো বিশেষকৈ যেতিয়া গোলাঘাটত খিলঞ্জীয়া সংখ্যালঘু ৰাইজে এখন জাতীয় অভিৱৰ্তন পাতিছিলে আৰু তাত গোলাঘাটৰ আমচু কৰ্মীসকলে সহায় সহযোগ কৰাৰ কাৰণে আমচুৱে আমাৰ গোলাঘাটৰ দুজন নেতাক উলিয়াই দিছিলে, বহিষ্কাৰ কৰাৰ দৰে কাম কৰিছিলে, তেতিয়াই জল পটপটকৈ প্ৰমাণ হৈ গৈছিলে যে ৰেজাউল কৰিমে যিটো আমচু কৰি আছে সেই আমচু অসমৰ খিলঞ্জীয়া সংখ্যালঘুৰ বিৰোধী, সেই আমচু অসমৰ খিলঞ্জীয়া জনগণৰ বিৰোধী। আৰু এটা কথা স্পষ্ট যে আমি বিভিন্ন সময়ত দেখা গৈছে উজনি অসমত গৈ পেলাই আমচু নেতা আজি কেইদিনমানৰ পূৰ্বে ডিব্ৰুগড় জিলাৰ দুলিয়াজানত, যি দুলিয়াজানত মছজিদ মন্দিৰ নামঘৰ গীৰ্জা একেটা স্থানত আছে, সকলোৱে একতাৰ মিলনভূমিয়ে ঐক্যবদ্ধভাৱে সকলোৱে নামাজ পঢ়ে, মন্দিৰত গৈ পূজা কৰে, নামঘৰত গৈ প্ৰাৰ্থনা কৰে, গীৰ্জাত গৈ পেলাই তেখেতসকলে নিজ উপবাস কৰে। কিন্তু এটা কথা দেখা গৈছে তাত গৈ পেলাই আমচুৰ সাধাৰণ সম্পাদক কোনোবা ইমতিয়াজ হুছেইন বোলা এজনে গৈ পেলাই সাম্প্ৰদায়িক মন্তব্য কৰিছে, আপোনালোকে দেখিছে নে নাই নাজানো, কৈছে যে মছজিদৰ মাইক মছজিদত গৈ পেলাই কোনোবা দুষ্ট প্ৰকৃতিৰ লোকে যদি আজান বন্ধ কৰে কোনো খিলঞ্জীয়াই বচাব নোৱাৰে নাহে। তাৰ মানে তেওঁ কি বুজাইছে যে খিলঞ্জীয়াত মুছলমান অন্তৰ্ভুক্ত নহয় নেকি? তেওঁ এইটো বুজাইছে নেকি যে মুছলমান আৰু হিন্দুৰ মাজত ভাগ বিতৰা কৰিব গৈছে? তাৰ পৰা এটা কথা প্ৰমাণ হৈ গৈছে আমচু অসমৰ খিলঞ্জীয়া সংখ্যালঘুৰ বিৰোধী, আমচু অসমৰ খিলঞ্জীয়াৰ বিৰোধী। আৰু এটা কথা স্পষ্ট, ধৰ্মৰ নামত এতিয়াই পৰা যদি খিলঞ্জীয়া মুছলমানক আমচুৱে ধৰ্মৰ নামত মুছলমানৰ নামত একাকাৰ কৰিব যায়, কিন্তু আমচু খিলঞ্জীয়া সদায় মাজত বাধাৰ ৰেঙনি হৈ থিয় দিম আৰু কোনো কাৰণতে মানি নলম, য'তে পাওঁ তেওঁলোকৰ লগত মুখামুখি সংঘৰ্ষ হ'ব। আমচুৱে কাক প্ৰতিনিধিত্ব কৰে তেনেহ'লে আপোনালোকৰ মতে? নিশ্চিতভাৱে যিসকল আচলতে সদায় চাওক যিসকল খিলঞ্জীয়া হয়, খিলঞ্জীয়া বুলি শব্দটো কোৱাৰ লগে লগে আমচুৱে সদায় বেয়া পায়, তাৰ মানে বুজি পাওক যে আমচুৱে কাক প্ৰতিনিধি কৰে, এই কথা জল পটপটকৈ প্ৰমাণ হৈয়ে আছে, মই ক'বই নালাগে। তো এনেকুৱা পৰিস্থিতিত আপোনালোকে আমচুৰ পৰা ওলাই আহিলে নিশ্চয়, আৰু খিলঞ্জীয়া আমচুৰ জন্ম দিলে, কি কৰিব এতিয়া খিলঞ্জীয়া আমচুৱে? নিশ্চিতভাৱে আমাৰ এটা কথা কৈছোঁ যে আজি স্বাধীনতাৰ প্ৰায় 75-76 বছৰ কাল উকলি যোৱাৰ পাছতো কিন্তু খিলঞ্জীয়া সংখ্যালঘুসকলৰ যিদৰে উন্নতি হ'ব লাগিছিলে শৈক্ষিক সামাজিক ৰাজনৈতিক অৰ্থনৈতিক সাহিত্যিক দিশত পিছ পৰি গ'ল, কিন্তু আজি শিক্ষাৰ দিশত যদি চায় উজনি অসমত যি কিবা আৰু নামনি অসমতো আছে গৰীয়া মৰিয়া দেখি জোলা চৈয়দসকল কিন্তু প্ৰায় পিছ পৰি গৈছে। আৰু তাৰ এটা উৎকৃষ্ট উদাহৰণ হৈছে আজি আমাৰ যিখিনি উন্নতি সাধন হ'ব কাৰণে সংখ্যালঘু ছাত্ৰবৃত্তি ধন আহে ছাত্ৰ অৱস্থাত, সেই ছাত্ৰবৃত্তি ধন নামনি অসমত কোনোবা দুষ্ট প্ৰকৃতিৰ লোকে খাই পেলাইছে। ঠিক সমান্তৰালভাৱে অৰ্থৰ দিশটো যদি চায় আজি এটা কথা মনত ৰাখিব যে অৰ্থনৈতিক দিশটো কিন্তু তেওঁলোকে গোটেই গ্ৰাস কৰি পেলাইছে আৰু ষড়যন্ত্ৰমূলকভাৱে একাংশ লোকে কিন্তু গ্ৰাস কৰি পেলাইছে। ঠিক সমান্তৰালভাৱে ৰাজনৈতিক দিশটো যদি চায় আপুনি ৰাজনৈতিক দিশটোত দেখিব অসমত আজি 31-32 মুছলমান বিধায়ক আছে, এজনো খিলঞ্জীয়া মুছলমানে কিন্তু বিধায়ক খেলিবলৈ স্থান পোৱা নাই। ক'ৰবাত যদি কোনোবা এজনে বিধায়ক বা MP টিকেটটো যেনে তেনে পাইছিলে কোনোবা দলৰ পৰা, তাত ভিতৰি একাংশ দল সংগঠনৰ নেতা গৈ পেলাই একাংশ ৰাজনীতিবিদ তেওঁলোকৰ নেতা গৈ পেলাই তাত প্ৰচাৰ কৰে এইটো গৰীয়া ভাই, এইটো দেশী ভাই, ইয়াক ভোট নিদিবি, এইটো মৰিয়া ভাই, ইয়াক ভোট নিদিবি, সি আমাৰ ওচৰত নাহে। সেই কথাবিলাকৰ পৰা এটা কথা স্পষ্ট হৈ গৈছে যে আজি 31-32 বিধায়কৰ মাজত এজন খিলঞ্জীয়া মুছলমানৰ বিধায়ক নাই। আৰু যদি মই কওঁ, মই কোৱা কথা নহয়, যদি 31-32 বিধায়কৰ ভিতৰত এজন খিলঞ্জীয়া মুছলমানৰ বিধায়ক থাকিলে হয় আজি 1997ৰ পৰা আজি কিমান বছৰ 23-26 বছৰ উকলি গ'ল আমাৰ খিলঞ্জীয়া মুছলমানে সন্দেহজনক ভোটাৰৰ নামৰ বিদেশী ন্যায়াধীকৰণৰ সন্মুখত গৈ পেলাই যুঁজ দি থাকিব লগা হ'ল নেকি? আপুনি কওক,
নিশ্চিতভাৱে নহ'ল হয়, আমাৰ প্ৰতিনিধি থকালে আমাৰ হকে মান মাতিলে হয়। সেইকাৰণে আজি আমি সচলত যিটো অৱস্থান ধৰ্মগত কাৰ্যসূচী লৈছোঁ, আঠটা দাবীৰ ভিতৰত আমি এটা দাবী ৰাখিছোঁ যে খিলঞ্জীয়া সংখ্যালঘুসকলৰ কাৰণে অসমৰ কমেও দহটা বিধানসভা সমষ্টি আৰু দুটা লোকসভা সমষ্টি সংৰক্ষণ কৰিব লাগে, তেওঁলোকে আমাৰ হকে মাত। বাবুলালী চৰচাপৰিটোতো উন্নয়ন হোৱা দেখিছোঁ মই বিভিন্ন ঠাইত দেখিছোঁ, কিছু পৰিমাণে তেওঁলোকৰ পৰিৱৰ্তন হৈছে, স্কুল হৈছে, ৰাস্তা হৈছে। নিশ্চিতভাৱে আজি স্কুল হৈছে, ৰাস্তা হৈছে, চৰচাপৰিত। এইটো কথাও ক'ব লাগিব যে আজি 5000 ড্ৰাগছৰ বেপাৰী অসমত ধৰা পৰিছে, তাৰে 45 চৰচাপৰি, এইটোতো ওলাই আছে। আৰু পৰিৱৰ্তন কেনেকুৱা ধৰণৰ হৈছে, এফালে পৰিৱৰ্তন হৈ গৈছে ভাল মানুহৰ, এফালে আনফালে বেয়া মানুহৰো সৃষ্টি হৈ গৈ আছে। না, মোৰ প্ৰশ্নটো এইটো আছিল, তাৰমানে সেইখিনি সংখ্যালঘুৰ উন্নতি হৈছে কিন্তু খিলঞ্জীয়াসকলে ভিক্ষা খুজিবলগীয়া। আজি চাওক আপুনি, আজি আমি উজনি অসমত বসবাস কৰোঁ, আমাৰ আন্তঃগাঁথনি যদি আপুনি গৈ চাই, এঘৰ মানুহত দুটাতকৈ বেছি সন্তান নাই, কিন্তু আমাৰ সন্মুখৰ ৰাস্তা পদূলি আজিও কেঁচা হৈ আছে। আমাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে শৈক্ষিক জীৱনত সংখ্যালঘু ছাত্ৰবৃত্তি কি শব্দটোৱে ভালকৈ চিনি নাপায়, ধন কি চিনি নাপায়। কিন্তু আজি নামনি অসমত চাওক, সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধনটো বাদেই দিয়ক, কোনোবা ছাত্ৰ ছাত্ৰীটো বাদেই দিয়ক, দুষ্ট প্ৰকৃতিয়ে সেই ধনখিনিও লৈ গৈ আছে। তাৰমানে এটা কথা দেখা গৈছে যে আমাৰ খিলঞ্জীয়া মুছলমানৰ যিবিলাক হক অধিকাৰ প্ৰাপ্য সেইখিনি কিন্তু কোনোবাই নহয় কোনোবাই আমাৰ পৰা টানি লৈ গৈ আছে, আৰু ইয়াত কিন্তু একাংশ দল সংগঠনৰ হাত আছে। আমচুৱে কি কয় এই সম্পৰ্কত? আমচুৰো আপোনালোকৰ ওপৰত অভিযোগ আহিব চাগে, কেতিয়াবা মই যদি মুখামুখি বহাই দিওঁ বহিবলৈ আপোনালোকৰ সৎ সাহস হ'বনে? নিশ্চিতভাৱে, মই অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ হওঁ, এটা সৎ মন লৈ পেলাই, এটা সৎ আদৰ্শ লৈ পেলাই খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ শৈক্ষিক, সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, চাৰিত্ৰিক উত্তৰণৰ এখন সংগ্ৰামৰ আৰম্ভ কৰিছোঁ। অসমৰ গণ্য মান্য ব্যক্তিসকলৰ আশীৰ্বাদ লৈ পেলাই আৰম্ভ কৰিছোঁ, অসমৰ জ্যেষ্ঠ সাংবাদিকসকলৰ আশীৰ্বাদ লৈ পেলাই আৰম্ভ কৰিছোঁ, অসমৰ বিশিষ্ট বুদ্ধিজীৱীসকলৰ আশীৰ্বাদ লৈ পেলাই আৰম্ভ কৰিছোঁ এই সংগ্ৰাম। নিশ্চিতভাৱে আমচু কি, সকলোৰে সন্মুখত আমি মুখামুখিকৈ বহিবলৈ আমাৰ সাহস হ'ব, কাৰণ সৎ আদৰ্শ লৈ পেলাই, সৎ মন লৈ পেলাই আহিছিলোঁ। কেৱল আমি এইটো কৰিবলৈ অহা নাই যে দিনত হ'লে মুৰ্দাবাদ, ৰাতি হ'লে জিন্দাবাদ, সেয়া নহ'ব। উচ্ছেদৰ পাছত গৈ পেলাই আমি আন্দোলন কৰাগৈ নাই কোনো জেগাত যে উচ্ছেদ বন্ধ কৰিব লাগে। আমাৰ কথা হ'ল, আমাৰ যদি খিলঞ্জীয়া ভূমিপুত্ৰৰ কোনোবা গৰিয়া মৰিয়া দেখি জোলহা চৈয়দসকলৰ সন্মুখত উচ্ছেদৰ বুলডোজাৰ আহে, তাৰ আজিৰে পৰা আপোনালোকৰ টাইম এইটো আগত কৈছোঁ, তাৰ সন্মুখত গৈ পেলাই আমচু খিলঞ্জীয়া নেতৃবৃন্দত থিয় হ'ব, প্ৰথম বুলডোজাৰে আমাক আক্ৰমণ কৰিব লাগিব, তাৰপিছতে আমাৰ খিলঞ্জীয়া মুছলমানৰ ঘৰ আক্ৰমণ কৰিব। তাৰমানে নাজিবুলকে সুধিছোঁ, এবাৰো কোৱা নাই, তাৰমানে আমচু সম্পৰ্কে বহুত ক্ষোভ আপোনালোকৰ জমা হৈ আছে নাজিবুল। হয় দাদা, আমচু 2015 পৰা আমি ডিব্ৰুগড়ত আমচু জন্ম কৰিছিলোঁ। আপুনি চাব, আমচুৱে এটা কথা আপোনালোকৰ প্লক্সত বহি সদায় দম্ভাৰি মাৰি পেলাই কয় যে আমাৰ লগত সকলো জাতি জনগোষ্ঠী, সাতটা জাতি জনগোষ্ঠী আছে বুলি। তেখেতলোকে উজনি অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে সদায় এটা ডাইলগে মাৰে তেখেতলোকে, কিন্তু আপোনালোকে চাব নামত অকল বেনাৰ। আজি চাব, তেখেতলোকে আৰু এটা কথা আপোনালোকে কয় যে আমাৰ লগত ভাষিক সংখ্যালঘু, ধৰ্মীয় সংখ্যালঘু, যিবিলাক ধৰ্মীয় সংখ্যালঘু আছে, ভাষিক সংখ্যালঘু আছে, আপোনালোকে তেখেতলোকে গোটেই বস্তুটো আপোনালোকে চাব, এজনো ধৰ্মীয় সংখ্যালঘু তাত নাই। তেখেতলোকে আমাৰ বুদ্ধিষ্ট আছে, শিখ আছে, জৈন আছে। মই তেখেতলোকক প্ৰত্যাহ্বান জনাইছোঁ, তেখেতলোকে সৌহদিনা আমচুৰ সাধাৰণ সম্পাদক মিনাতুল ইছলামে কৈছিলে যে ডিগবৈত আমাৰ বোলে ধৰ্মীয় আপোনাৰ হেৰি খ্ৰীষ্টান ভাইসকল আছে, তেখেতলোকে তিনিচুকীয়া নিছে ডিগবৈ জেগাত যিসকল আছিলে তিনিচুকীয়া জিলা সমিতিখন, সেই জিলা সমিতিখন আল্টিমেটলি তেখেতলোকৰ নাইকিয়া হৈ আছে, কিন্তু তাত অকল দুজনমান মানুহে লৈ কিনে চলাই আছে। তেখেতলোকে সেইটোৱে কৈ আপোনাৰ অকল বেনাৰখন লগাই পেলাই ক'ব যে শদিয়াৰ পৰা ধুবলৈকে আমচু আছে। আমি আমচুত কৰি এটা বস্তুৱে গম পালোঁ, তেখেতলোকৰ আমাৰ যিবিলাক সংখ্যা, যিবিলাক আমাৰ খিলঞ্জীয়া পাইপ, আমি বহুতবাৰ দিল্লী গ'লোঁ, আমাৰ ওপৰৰ বক্তাই কোৱাৰ নিচিনা আমি বহুতবাৰ দিল্লী গ'লোঁ, দিল্লী সদায় এটাই বস্তু দেখা পাওঁ, আমাৰ যিবিলাক দাবী থাকে, আমি যিবিলাক বিচাৰোঁ, আমাৰ ওপৰৰ বক্তাই কোৱাৰ নিচিনা তেখেতলোকে 1 বস্তুটো আপোনাৰ 22 দিব। সেইদিনাখন ইয়াৰ ওপৰত কওঁতে তেখেতলোকৰ কিছুমান পাভত গজা নেতাই ডিব্ৰুগড়ত আমাৰ ওপৰত প্ৰত্যাহ্বান জনাইছে, বোলে আমচুৱে মানে আপোনাৰ এই ধৰণৰ কথা নকয়, এই ধৰণৰ বক্তব্য নকয়। আমি আমচু থাকি 15 আমচু কি ইতিহাস সব জানা আছে। আমাৰ লগত তেখেতলোকে যিটো আগত ক'লে যে টকশ্বত বহালে আমি অপেন চেলেঞ্জ, আমি বহিবলৈ ৰেডি আছোঁ টকশ্বত। বাবুল, মই এবাৰ ৰেজাল্ট কৰি মোক ফোন লগাওঁ, সোধোঁ অন দ্য স্পট, মই যি কৰোঁ অন দ্য স্পট কৰোঁ, সোধোঁ মই ৰেজাল্ট কৰি মোক মই ফোন লগাই এই বিষয়টো সুধিব বিচাৰিছোঁ, কাৰণ এইটো এটা গুৰুত্বপূৰ্ণ বিষয় যে আমচুৱে যদি সঁচাকৈয়ে খিলঞ্জীয়াৰ বিৰুদ্ধে কাম কৰিছে, ই এক ডাঙৰ কথা হ'ব। ৰেজাল্ট কৰিম। হয়, নমস্কাৰ। এই মুহূৰ্তত মই এটা টকশ্বত বহি আছোঁ, আপোনাক মই দুটামান প্ৰশ্ন কৰিব বিচাৰিছোঁ যদি আপুনি মোক অনুমতি দিয়ে। এই মুহূৰ্তত মোৰ লগত বহি আছে আমচু খিলঞ্জীয়া।
আমচু খিলঞ্জীয়া মোৰ সৈতে বহি আছে আৰু তেওঁলোক এটা গুৰুতৰ অভিযোগ, আমচুৱে গুৰুত্ব নিদিয়াৰ বাবে খিলঞ্জীয়াসকলক আজি আমচুৰ পৰা ওলাই আহি খিলঞ্জীয়া জন্ম দিবলৈ বাধ্য হ'ল। মোৰ লগত বাবুল আলী হাজৰিকা আছে, মোৰ লগত নুৰুল আছে, মোৰ লগত নাজিবুল আছে, ইছাদ হুছেইন আছে। এই ডাঙৰ অভিযোগ আপোনাৰ বিৰুদ্ধে, কওক খোলাকে। আমচুৱে শদিয়াৰ পৰা ধুবুৰীলৈকে সকলো জাতি জনগোষ্ঠী আৰু বিশেষকৈ সংখ্যালঘু সমাজৰ হৈ কাম কৰি আছে। মই কোনে অভিযোগ আনিছে আনা নাই সেইবিলাক লৈ মই গুৰুত্ব দিয়া নাই, কাৰণ আমাৰ কাম হৈছে সংখ্যালঘু সমাজৰ হৈ কাম কৰা। গতিকে আমি খিলঞ্জীয়া অখিলঞ্জীয়াৰ কথা নাই, অসমত যিমান সংখ্যালঘুৰ বাবে কাম কৰাৰ পিছত কেনেকে সংখ্যালঘুৰ এটা চাম ওলাই আহি খিলঞ্জীয়াৰ জন্ম হয়, কৰবাত দুৰ্বলতা আপোনালোকৰ আছে? কোনো দুৰ্বলতাই নাই, গতিকে তেওঁলোকে নিজেও ভালকে জানে কি কাৰণে ওলাই গৈছে কি হৈছে এইবিলাক লৈ। মই যিহেতু তেওঁলোকে মোৰ জন্ম দিয়া তেওঁলোকে সংগঠনৰ যি জিলা পৰ্যায়ৰ নেতা আছিলে, গতিকে মই তেওঁলোকৰ প্ৰতি মোৰ কোনো ধৰণৰ অভিযোগ উত্তৰ মই নিদিওঁ। কিন্তু আমি শদিয়াৰ পৰা ধুবুৰীলৈকে আমি কাম কৰি আছো আৰু কাম কৰিম, গতিকে কোনে কি কৰি আছে সেইটো তেওঁলোকৰ ব্যক্তিগত বিষয়। গতিকে মোৰ স্পষ্ট কথা, শদিয়াৰ পৰা ধুবুৰীলৈকে অসমৰ সংখ্যালঘু সমাজৰ হৈ আমচুৱে কাম কৰি আছে। ইয়াত খিলঞ্জীয়া অখিলঞ্জীয়াৰ কথা নাই, সকলো আপুনি মানি নলয় যে আমচু খিলঞ্জীয়াক আপুনি মানি নলয়? আপোনালোকৰ দুভাগ হৈ গৈছে ৰাজাউল কৰিম ডাঙৰীয়া, সেইটো এটা কেনেকে ব্যক্তিগত বিষয় হ'ব? এতিয়াও এই মুহূৰ্ততো মোৰ গোলাঘাটতো আমচু আছে, ডিব্ৰুগড়তো আমচু আছে, মোৰ তিনিচুকীয়াতো আমচু আছে, মোৰ সৰুপথাৰতো আমচু আছে, সকলোতে আছে। গতিকে মোৰ লগত কোনো ধৰণৰ দুভাগ হোৱা নাই, কোনোবাই মানে কেইজনমান ওলাই আহিছে আমচু দুভাগ হোৱা নাই নেকি? নাই হোৱা নাই, হোৱা নাই। বাবুল আলী হাজৰিকা শুনিলে, আপোনালোকে শুনি আছে মাত, দুভাগ হোৱা নাই বুলি কৈছে, কওক। এটা কথা নিশ্চিত যে আমি যিসকল আছিলোঁ প্ৰায় ৰেজাল্ট কৰিম ডাঙৰীয়া শুনি থাকিব, উত্তৰ দিয়াৰ প্ৰয়োজন আছে আজিৰ ব্যৱস্থাত। হয়, প্ৰায় 90% আমাৰ কৰ্মী ইতিমধ্যে আমচু খিলঞ্জীয়াত আহি গৈছে, আৰু কোনোবা 10% ধৰক কিবা চাকৰিৰ প্ৰলোভন, কিবা প্ৰলোভন, বা কোনোবা ধৰক আজি নামনি অসমত বা গৈ পেলাই উজনি অসমত ব্যৱসায় বাণিজ্য কৰি আছেতো, তেখেতসকলেতো আৰু আমচু খিলঞ্জীয়া বুলি শব্দ কৰাৰ হকেতো সমৰ্থন নকৰিব। 90% আপোনালোকৰ লগত আছে? হয় হয়। আৰু এই মই যি 10% কথা ক'লোঁ, তেওঁলোকেতো ধৰক নামনি অসমৰ পৰা কিছুমান ব্যৱসায়িক সূত্ৰে উজনি অসমত আছে। আজি মৰিগাঁও ঢিঙৰ পৰা গৈ পেলাই বহুত মানুহ সেই অসম আন্দোলনৰ পাছতে গৈ পেলাই সীমান্তত গৈ পেলাই অৱস্থান কৰিছিলে। নিশ্চিতভাৱে তেওঁলোকেতো আৰু খিলঞ্জীয়া বুলি শব্দষাৰ হোৱাৰ পিছততো আৰু সেই সংগঠনত নাথাকে, তেওঁলোকে সেই আগৰটোতে থাকিব। ৰেজাল্ট কৰিম ডাঙৰীয়া শুনিছে, আপুনি কি ক'লে বাবুল আলী হাজৰিকাই? মই তেওঁ মোৰ জিলাৰ সাধাৰণ সম্পাদক আছিলে, আমচুত দীৰ্ঘদিন কাম কৰিছে, গতিকে মই তেওঁৰ প্ৰশ্নৰ উত্তৰ মই এইকাৰণে নিদিওঁ। তেওঁ কিমানটা বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত আহি তেওঁ অসমৰ খিলঞ্জীয়া উজনি অসমৰ মানুহৰ কাৰণে কৈছে, মই যদি প্ৰচিডিং বহি উলিয়াই দিওঁ, গতিকে এদিনো তেওঁ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত আহি কোনো সমস্যাৰ কথা তুলি ধৰা নাই। গতিকে মই যিমান দূৰ পাৰোঁ সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে সকলো জাতি জনগোষ্ঠীৰ লগতে সমগ্ৰ অসমৰ সমস্যাৰ লগতে অসমৰ সংখ্যালঘু সমাজৰ বিশেষকৈ ধৰ্মীয় সংখ্যালঘুসকলৰ কথা কৈ আছোঁ। গতিকে তেওঁ যিহেতু মোৰ ছাত্ৰ আছিলে, গতিকে তেওঁলোকে এটা বেলেগ সংগঠন, বেলেগ আইডিয়লজি লৈ, বেলেগ সংবিধান লৈ তেওঁলোকে কৰি আছে, তাত মই ক'বলগীয়া একো নাই। সকলোৰে বাক স্বাধীনতা আছে, সকলোৰে কাম কৰাৰ অধিকাৰ আছে, কৰি থাকিব। গতিকে মই তেওঁলোকৰ প্ৰতি মোৰ কোনো ধৰণৰ ই নাই, কিন্তু এটা কথা ঠিক, তেওঁলোকে যেনেকুৱা ধৰণে কথা বাৰ্তাবিলাক কৈ আছে তেনেকুৱা ধৰণে কোনো কথা নাই, তেনেকুৱা নাই। আমচু আছে, আমচু থাকিব, আমচু দুভাগ হোৱা নাই, আমচু ভাগ হোৱা নাই, আমচু আমচু হৈ আছে। তেওঁলোকৰ সংবিধান চাওক, তেওঁলোকৰ কিবা চাওক, আমচু ভাগ হোৱা নাই। তেওঁলোকে আমচু, মই জিলা সমিতি ভাঙি দিছো, জিলা সমিতি ভাঙি দিয়াৰ পিছত তেওঁলোকে বেলেগ এটা সংগঠন খুলিছে, গতিকে তেওঁলোকৰ ব্যক্তিগত বিষয় এইটো। গতিকে তেওঁলোকে আমাক আমচু ভাঙৰি লোৱাটো মই ভাবো যে উচিত নহয়, আৰু এই লৈ মই আচলতে আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰা এই লৈ কৰিলে মই প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলে হয়। আপুনি যিহেতু হঠাৎকে ফোন কৰি দিছে, মোৰ মোবাইলটো চাৰ্জ নাই, মই নগাঁও চৰ চাপৰিত আছো এই মুহূৰ্তত, গতিকে মই তেওঁলোকে যিহেতু মই জন্ম দিয়া তেওঁলোকৰ মোৰ ল'ৰা, গতিকে তেওঁলোকৰ প্ৰতি মোৰ উত্তৰ দিয়াৰ মোৰ প্ৰয়োজন বোধ মই কৰা নাই। গতিকে তেওঁলোকে কি কৈ আছে নকৈ আছে অসমৰ ৰাইজে দেখি আছে, আৰু যদি ভাল কৰিছে ভাল ভাল হ'ব, যদি বেয়া কৰিছে বেয়া হ'ব, মোৰ ক'বলগীয়া একো নাই। তাত দুটা কথা স্পষ্ট, আপোনাৰ মতে আমচু দুভাগ হোৱা নাই, এয়া কেইজনমান ল'ৰা ওলাই আহি খিলঞ্জীয়াৰ জন্ম দিছে, হয় আমচু ভাগ হোৱা নাই, কোনে কি জন্ম দিছে এইটো তেওঁলোকৰ ব্যক্তিগত বিষয়, কিন্তু আমচু ভাগ হোৱা নাই, আমচু ভাগ নহয়, আমচু আছে, আমচু শদিয়াৰ পৰা ধুবুৰীলৈকে একেলগে আজি কাম কৰি আছে, কাম কৰি যাব। গতিকে তেওঁলোকৰ ব্যক্তিগত বিষয়, ব্যক্তিগত আমচুৱে খিলঞ্জীয়াৰ বাবে কাম কৰিছে, কৰিবই আৰু ভৱিষ্যতেও কৰিব। গতিকে
আমসুয়ে নিষ্পেষিত নির্যাতিত সংখ্যালঘু জনগণক হয়ে কাম করে আছে, কাম করব। ইয়াত কোনো ধরনের দ্বিধাবত নাই। খদিয়ার পর ধুবরীলৈক বলিষ্ঠভাবে আমসুয়ে কথা কইছে, কোনোবাই থাকক কোনোবাই যাওক কোনোবাই না থাকক প্রয়োজন আমসুয়ে যেখানে কব লগা সেখানে কই থাকি। তেওঁলোকে কইছে যে খিলঞ্জিয়ার বাবে করা পাঁচটা কাম আমসুয়ে দেখুয়াও, খিলঞ্জিয়ার বাবে করা পাঁচটা কাম আমসুয়ে দেখুয়াও বলে প্রশ্ন উত্থাপন করেছে। আপনি কেবল অনুপম চক্রবর্তী উত্তর দিছে, ঠিক আছে, মোক যথেষ্ট আপনি সম্মানও করে, বন্ধুত্বসুলভ মনোভাব আছে, গতি মই ফোন করতে রিসিভ করে আপনি উত্তর দিছে, আমার কথাখিনি বুঝি পাইছো, কিন্তু এই প্রশ্নটুকে মই সুধিছো জিলিকি মুখ্যমন্ত্রী আজি আহিব কাইলে যাব বাঘ হাজরিকা শুনক রেজাল্ট কৰিম সরকার আছিল বাবুলালী শুনি লো রেজাল্ট কোক ছাত্র গতিকে মই তেওঁলোকৰ প্ৰতি মোৰ কোনো অভিযোগ নাই, তেওঁলোকে বেলেগে কিবা কৰি আছে কৰিব দিয়ক, কিন্তু আমি সদিয়াৰ পৰা ধুবুৰীলৈকে একেলগে আছো, সংখ্যালঘু ৰাইজ একেলগে কাম কৰিম, আৰু ইয়াত সকলো জাতি জনগোষ্ঠীৰ লগত সমৰ্থন সমমৰ্যাদাৰ সমবিকাশেৰে সংখ্যালঘুসকল জীয়াই থাকিব বিচাৰে, এইটোৱে স্পষ্ট। হঠাৎ ফোনত মই কথা পাতিছো, মই ক্ষমা বিচাৰিছো আপোনাৰ ওচৰত, কিন্তু বহুত বহুত ধন্যবাদ এইখন সময় দিয়াৰ কাৰণে ৰেজাল্ট কৰিম। তেওঁ উত্তৰ দিম কওক, এতিয়া কওক। প্ৰথম কথা হ'ল আমচুৰ সভাপতি ৰেজাল কৰিম চৰকাৰ ডাঙৰীয়া, যিহেতু ময়ো এটা সময়ত জড়িত আছিলোঁ, তেখেতক শ্ৰদ্ধা কৰোঁ, ঠিক আছে, কিন্তু তেখেতে যিটো কথা ক'লে বাঘ হাজৰিকা আজানপীৰ যেতিয়া নৎসাত কৰিছিল আৰু সাহিত্যচাৰ্য চৈয়দ আব্দুল মালিক চাওক যেতিয়া বাংলাদেশী বুলি কোনোবাই জেহাদী বুলি অভিযোগ কৰিছিলে, সেই সময়ত আমচু খিলঞ্জীয়া নাছিলে, আমচু আছিলে, কিন্তু বাবুলালী হাজৰিকা নামৰ সত্তাটো জীয়াই আছিলে সেই সময়ত, ইছাদ হুছেইন নামৰ সত্তাটো আছিলে, নুৰুল আলী তেনেকৈ নাজিবুল আলী কিন্তু প্ৰতিবাদী সত্তাটো আছিলে। কিন্তু আপুনি আজিও যদি আপোনাৰ টাইম এইট চেনেলত চাই, টাইম এইটত বাজিছে আমাৰ বাতৰি কেইবাবাৰো, এদিনতে কেইবাবাৰো বাজিছে যে যেতিয়া বাঘ হাজৰিকাৰ চৰিত্ৰ কাল্পনিক বুলি কৈছে তেতিয়া কিন্তু আমচুৱে প্ৰতিবাদ কৰা নাই, এই বাবুলালী হাজৰিকা, ইছাদ হুছেইন, নুৰুল আলী, নজিবুল আলীয়ে সংবাদ মেল দি পেলাই এটা কথা স্পষ্ট কৰিছিলোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তুমি আজি শাসনলৈ আহিছা, কাইলৈ গুচি যাবা, তাৰপিছত কোনোবা আহিব আকৌ গুচি যাব, কিন্তু চন্দ্ৰ সূৰ্য পৃথিৱী থকালৈকে আমাৰ মহাবীৰ বাঘ হাজৰিকা এই অসমৰ বুকুত সদায় জিলিকি থাকিব, সেই কথা আমি স্পষ্ট কৰি দিছিলোঁ। তাৰমানে সেই সময়ত সেইখন আমচুৰ সংবাদ মেল আছিল নে বাবুলালী হাজৰিকাহঁতৰ সংবাদ মেল আছিল? নাই নাই, সেই কথাটো স্পষ্ট কৰিছোঁ যে এই যেতিয়াই আমি মই আমচুৰ যেতিয়া কেন্দ্ৰীয় সমিতিয়ে প্ৰেছ মিটি বিবৃতি নিদিয়াৰ আগত যেতিয়া আমাৰ খিলঞ্জীয়াৰ অস্তিত্বৰ কথা আহে, বাঘ হাজৰিকাৰ অস্তিত্বক লৈ যেতিয়া কোনোবাই প্ৰশ্ন কৰে, যেতিয়া কোনোবাই সাহিত্যচাৰ্য চৈয়দ আব্দুল মালিকক জেহাদী বুলি প্ৰশ্ন কৰে, জেহাদী বুলি উত্থাপন কৰে, তেতিয়াই কিন্তু আমি উজনি অসমৰ গোলাঘাট, ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ কৰ্মীসকলে মাত দিওঁ, তেতিয়াই কিন্তু দেখা যায় যে আমচুৰ উৰ্ধতম কৰ্তৃপক্ষই কিন্তু ক'ৰবাত নহয় ক'ৰবাত আমাক সমালোচনা কৰে আৰু গ্ৰুপত তেওঁলোকৰ ফালৰ পৰা এটা বাৰ্তা দিয়ে যে কোনো জিলা সমিতিয়ে কেন্দ্ৰীয় সমিতিৰ বিনা অনুমতি অবিহনে এনেকুৱা বিষয়ৰ ওপৰত মাত নেমাতে যাতে, তাৰ পৰাই তেতিয়াই আমি লাহে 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 প্ৰমাণ পাই আছিলোঁ, অলপ আগত কৈছিলোঁ। আৰু আপুনি চাওক যেতিয়া সাহিত্যচাৰ্য চৈয়দ আব্দুল মালিক ছাৰক জেহাদী বুলি কৈছিলে তেতিয়াই কিন্তু প্ৰথম প্ৰতিবাদ বাবুলালী হাজৰিকাই কৰিছিলে, কিন্তু তেতিয়াই কিন্তু আমচুৰ ভিতৰত কিছুমান নেতাৰ পৰা আমি কিন্তু গালিও খাইছিলোঁ, কিন্তু তাতো বহুত কথা আছে, টেকনিকেল কথা, আমচুৰ নেতাই কৈছিলে যে আমাৰ অনুমতি অবিহনে তোমালোক কিয় আগবাঢ়ি গৈছা, ঠিক তেনেদৰে সত্যৰঞ্জন বৰাই যেতিয়া খিলঞ্জীয়া মুছলমানক লৈ পেলাই গালি পাৰিছিলে, কোৰাণক লৈ পেলাই কিবা কৈছিলে, তেতিয়া কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ত কিন্তু বাবুলালী হাজৰিকা, ইছাদ হুছেইন, উজনি অসমৰ আমচু কৰ্মীসকলৰ কথা ঐক্যবদ্ধভাৱে সকলোৰে লগত পৰামৰ্শ লৈ পেলাই আগবাঢ়ি আছিলোঁ, সেই সময়ত কিন্তু আমচুৱে কিন্তু আমাক কিন্তু বাধা দিছিলে। তো এটা সময় আহিব য'ত আমচু আৰু আমচু খিলঞ্জীয়া মুখামুখি বহিব লাগিব, মই ব্যৱস্থা কৰি আছোঁ, মই শেষৰ ফালে আহিছোঁ, বিদায়ৰ ফালে আহিছোঁ, মোৰ এটা প্ৰশ্ন আছে বিদায়ৰ সময়ত, জিকিৰ আৰু জাৰি পাৰস্যৰ প্ৰভাৱ পৰিছে, মই ব্যক্তিগতভাৱে উজনিয়ে নামনি যাওঁতে মই দেখিছোঁ, খিলঞ্জীয়াই কিবা কৰিবনে তাৰ কাৰণে? নিশ্চিত নিশ্চয় নিশ্চয়কৈ এটা কথা স্পষ্ট, আপোনাৰ এটা অসংবিধানিক কথা ক'বলৈ গৈ আছোঁ আৰু তাত কোনোবাই যদি বেয়া পায়ো, কাৰণ মোৰ নিজৰ যেতিয়া সংস্কৃতিৰ ওপৰত কোনোবা দুষ্ট প্ৰকৃতিয়ে চকু দিব, মোৰ যেতিয়া সংস্কৃতিক যেতিয়া অপসংস্কৃতি
বেয়ালৈ যেতিয়া কোনোবাই পৰিণত কৰিব তেতিয়া নিশ্চিতভাৱে তাৰ ওপৰত মোৰ ৰঙা চকু সদায় পৰিব। আৰু যদি জিকিৰৰ ক্ষেত্ৰত আমি দেখা গৈছে একাংশ লোকে কিন্তু ধৰ্মৰ নামত একাকাৰ কৰি পেলাই আৰবীয় সংস্কৃতিক আগ্ৰাসন জনাই পেলাই একাংশই কিন্তু বুৰুখা পৰিধান কৰি পেলাই জিকিৰ পৰিৱেশন কৰা দেখা গৈছে কিছু কিছুমান মঞ্চত। কিন্তু এটা কথা স্পষ্ট টাইমেটৰ যোগেদি কৈছোঁ, আমচু খিলঞ্জীয়াই যদি আজিৰে পৰা ক'ৰবাত যদি কোনোবাই বুৰুখা পিন্ধি জিকি পৰিৱেশন কৰা দেখোঁ, সেই যি অনুষ্ঠানৰ আয়োজক থাকিব তাক কিন্তু গৰু পিটন দিয়া হ'ব, সেই কথা স্পষ্ট। বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ আটাইখিনিয়ে মোক সময় দিয়াৰ বাবে। আৰু আজি গুৰুত্বপূৰ্ণ বিষয়, সেইবাবে আমি ভইচ অফ এডিটৰ ইন চিফত এই বিষয়টো ল'লোঁ। আমচু দুভাগ হৈছে, আমচুৱে কৈছে নাই হোৱা, কেইজনমান ওলাই গৈছে। পৰৱৰ্তী সময়ত এই সম্পৰ্কে দীঘল আলোচনাৰ নিশ্চয় প্ৰাসংগিকতা আছে। কিন্তু তাৰ লগত আমচু খিলঞ্জীয়াই কেইবাটাও কথা ঘোষণা কৰিছে, ডি ভোটাৰত হাৰাশাস্তি হোৱা এই পৰিয়ালসমূহৰ পৰিৱৰ্তন তেওঁলোকে বিচাৰিছে, খিলঞ্জীয়া মুছলমানসকলৰ পৰিৱৰ্তন তেওঁলোকে বিচাৰিছে। আৰু একেবাৰে শেষত কৈছে জিকিৰ আৰু জাৰি অসমীয়া জাতীয় জীৱনৰ এক ডাঙৰ সংস্কৃতি, আৰু তাক সুৰক্ষা দি ৰাখিবলৈ, পাৰস্যৰ প্ৰভাৱ নেপেলাবলৈ, আৰবীয় সংস্কৃতিৰ প্ৰভাৱ নেপেলাবলৈ তেওঁলোকে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব, এই সম্পৰ্কেও জনালে। বিদায় লৈছোঁ অনুষ্ঠানৰ পৰা।